ৰাইজৰ টি এম পি কে মানুহক মই সন্মান নকৰাকৈ ব্যৱহাৰ কৰিলো আজিৰ পৰা ডাঙৰ মানুহৰ লগত পাই পিনে আজিৰ পৰা চবৰ লগতে মই ক্ষমা কৰিছিলে পি কেজক আজিৰ পৰা মই কেতিয়াও বহুত কাম নকৰো আৰু কেতিয়াও এনেকুৱা ব্যৱহাৰ নকৰো আৰু কেতিয়াও মই ডাঙৰ মানুহক বা টি এম পি কে নিজৰ জাতিয়ে হওক ডাঙৰ মানুহক মই কেতিয়াও সন্মান নকৰাকৈ কথা এটা মই খেলা বুলিও উল্লেখ কৰিবলৈ আজিৰ পৰা মই বাধ্যত হৈছো আৰু তাৰপিছত তেন্তে এতিয়াৰ পৰা মই কেতিয়াবা কাপোৰ মই এনেকৈ থাৰ্ডেট লৈ যদি কাপোৰ মই বেয়া ব্যৱহাৰ নকৰোঁ আৰু বেয়া কথা নকৰোঁ আৰু ইয়াৰ পিঠে মিচিং সমাজ ৰাইজক মোক চবকে ক্ষমা খুজিলে চবেই মোক মাফ কৰি দিব নিজৰ ভাই ভাই বুলি ভাবি যদি আজিৰ পৰা মই দুবাৰ এটা এইবোৰ গল্টি নকৰোঁ আৰু ৰাইজৰ টি এম পি কে মানুহক মই গাঁৱৰ মানুহৰ লগত লগতে আজিৰ পৰা মই কেতিয়াও এইবোৰ বহুত কাম নকৰো আৰু কেতিয়াও এনেকুৱা ব্যৱহাৰ নকৰো আৰু কেতিয়াও মই গাঁৱৰ মানুহক বা টি এফ পি কে নিজৰ জাতীয় হওক গাঁৱৰ মানুহক মই কেতিয়াও সন্মান নকৰাকৈ কথা এটা লওঁ মই খেলা ধূলিও উল্লেখ কৰিবলৈ আজিৰ পৰা মই বাধ্যত হৈছো আৰু তাৰপিছত গতিকে তেন্তে এতিয়াৰ পৰা মই কেতিয়াবা নাপো মই যেনেকৈ টাৰ্গেট লৈ যদি কাপোৰ মই বেয়া ব্যৱহাৰ নকৰোঁ আৰু বেয়া কথা নকৰোঁ আৰু এতিয়ালৈকে মিচিং সমাজ ৰাইজৰ মোক চবকে ক্ষমা কৰিছিলে চবে মোক মাফ কৰি দিব নিজৰ ভাই ভাই বুলি ভাবি যদি আজিৰ পৰা মই দুবাৰলৈ আহিব গল্টি নকৰোঁ আৰু